50 ফুট অখর রাবন এ আমার রাম আইগল তুমি থেনু দেল কট মারবা রাবন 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 নমস্কার হম হম বেখে এন্ডাকা ইউটিউব চ্যানেলৰ সকলো ফ্রেন্ডস আপোনাক থার্মেনৰ তাতে লৈ গম পাইছে আজি ভিডিওটো মানে কিয়ৰ ওপৰত হবলৈ আছে আৰু ফ্রেন্ডস এতিয়া মানে মই ঘৰৰ আছে অকল আছে আপোনাক এতালা মাছটো আজি মানে ঘৰৰ মই কাই নাই মানে আলৈ হবা গৈছে আৰু এই আছে আপোনাক আমাৰ বাইকবোৰ দাদাৰ বাইকখন আৰু হেয়া কাইখন দেখিছে মোৰ বাইকখন গোটেইবোৰ বাইক আছে আৰু আমাৰ যিখন কাৰ আছে আপোনালোকৰ যদি ভিডিঅ'টো চাইছিলে সেই কাৰখন যদি গোটেইবোৰে ফুৰিবলৈ গৈছে আমাৰ আলৈ তাক কিন্তু মই যোৱা নহ'লে কাৰণ কিয় আমাৰ ইয়াৰ ওচৰতে আমাৰ পৰা খুব মানে উঠে বুলি অলপ আগত ওলা নাহত মানে ৰাৱণ পূৰা হ'ব আৰু এটা আপোনালোকে জানে যে ৰাৱণ ষ্টৰীটো আপোনালোকক জনাই দি আছোঁ তাৰ আগতে আপোনালোকৰ যদি দুৰ্গা পূজাৰ ব্লগটো চা নাই তেতিয়াহ'লে আপোনালোকে চাব আৰু মোৰ বেছি চোৱা নহ'ল দুৰ্গা পূজা এখনো চালোঁ সুন্দৰকৈ মানে ভিডিঅ' বনালোঁ আৰু আপোনালোকে চোৱা নাই যদি চাব বুলি আশা কৰোঁ তে ভিডিঅ'টো একেলগে আৰম্ভ কৰোঁ ফ্ৰেণ্ডছ প্লিজ ছাবস্ক্ৰাইব শ্বেয়াৰ লাইক কমেণ্ট গোটেই নকৰি দিব ক'লে ভিডিঅ'টো একেলগে আৰম্ভ কৰোঁ ফ্ৰেণ্ডছ ৰাৱণপুৰ এনে আপোনাৰ যোৱা বছৰ আছিলে তিহুতে আৰু এইবাৰ কিন্তু পলান আহমদত মানে আপোনাৰ দ্বিতীয়বাৰৰ কাৰণে ৰাৱণৰ চৰিত্ৰ কওঁ আপোনালোকক জানে আপোনালোকে সকলোৱে ৰামে মাৰিছিল ৰাৱণক আৰু সীতা হৰণ কৰাৰ কাৰণে চ' ৰাৱণ হৈছে কিন্তু মহাজ্ঞানী আৰু আপোনাৰ মানে শাস্ত্ৰ চবখিনি একদম নিপুণ সেইটো ক'ব লাগিব কিন্তু তেওঁৰ এটা ভুল আছিলে যে নাৰীক যিটো অত্যাচাৰ সেই অত্যাচাৰটো কৰাৰ কাৰণে সেইটো এটা মহাপাপ আছিলে তাৰ কাৰণে বিনাশ কৰিছে আৰু সেইকাৰণে কওঁ আজি ধৰক আমি যাই মই থাকক ৰাৱণ পুৰিম বা আমি যিটো অন্যায় ন্যায় একদম আমাৰ যিটো মনৰবিলাক বেয়া ভাৱবিলাক সেইবিলাক ৰাৱণৰ লগত একেলগে মিলিত হৈ যাব যিটো মানে নোহোৱা কৰি পেলাম আজিৰ পৰা তো সেনেকুৱা কিন্তু কথাটো হ'ল আজিৰ যুগত মানে আজি বৰ্তমান যুগত এতিয়াও মানে ৰাৱণ আছে যিসকলে নাৰীক মানে অপ মানে সেই কৰে অপব্যৱহাৰ দুৰ্নীতি অত্যাচাৰ এইবিলাক কৰে সেইবিলাক ৰাৱণ কিন্তু আচলতে আজি মানে বৰ্তমান যুগত যিসকলৰ তেওঁলোকে কিন্তু আজিকালি দিনত ৰাৱণ আৰু সেইবিলাক ৰাৱণ যেতিয়া নোহোৱা হৈ যাব তেতিয়া আমাৰ বুজিছে আপোনালোকে চ' চাই থাকিব একদম মজাকে আৰু ফ্ৰেণ্ড এতিয়া ৰাৱণক মানে পুৰিব লাগে একদম মানে একদম অন্যায় ৰাৱণক মানে একদম পুৰি শেষ কৰি চাৰখাৰ কৰিব লাগে তো যাব লাগে ফ্ৰেণ্ডছ এতিয়া বেছি দেৰি নাই অলপ সময় আছে চ' এতিয়া মই ড্ৰেছ চেছ কৰি লওঁ আৰু আপোনালোকে একদম মোৰ লগত ৰেডি হৈ থাকক ফ্ৰেণ্ডছ একদম শেষলৈ চাই থাকক ফ্ৰেণ্ডছ 5 বাজি গুচি গ'ল আৰু এতিয়া মানে মই যাবলৈ ৰেডি আৰু আপোনালোকে বলক আৰু এইখন বুলেটখনে লৈছে ফ্ৰেণ্ডছ আৰু বুলেট লৈ এতিয়া যাই আছোঁ একদম মজাকে চাই থাকিব আৰু অলপ পাছত মানে ৰাৱণ দহন কৰিব চ' আপোনালোকে চাই থাকিব আৰু ৰাৱণ ষ্টৰী আপোনালোকক থুলমুকে কৈ দিছোঁ আৰু এতিয়া মেইনখিনিও কৈ দিছোঁ আপোনালোকক আৰু আপোনালোকে চাই থাকক মজাকে একদম তাতে লগ পাই আছোঁ জেগাত চাই থাকিব এইফালে আহি পেলাই চাওক আপোনালোকে এইখন বাইকখন তাতে থলোঁ আৰু আপোনাৰ তাত চলে পূজা আৰু ইয়াত চলে ৰাৱণ দহন আৰু এইবাৰ দুটাবাৰৰ কাৰণে পলা নামলাত আপোনালোকক জনাওঁ যে ৰাৱণৰ মানে প্ৰতিমূৰ্তি দেখাই আছোঁ আৰু কিমান ফুট অসম সকলোবোৰ জনাই আছোঁ আৰু ইয়াত বৰ্তমান মানুহ বৰ্তমান হোৱা নাই আৰু 7টা বজাত মানে আৰম্ভণি হ'ব চাই থাকিব আৰু দেখিছে একদম ফ্ৰেণ্ডছ মেইন জেগা আহি পেলাই আৰু এই দেখিছে ৰাৱণ 10টা মূৰৰ মাথা কিমান মানে মহাজ্ঞানী সেইটো ক'ব লাগিব কিন্তু আজি জ্ঞানী হ'লেও আজি আপুনি পুলিচ আশা কৰি দিব আজি অন্যায়টো ধ্বংস কৰিব লাগিব একদম ৰাৱণ আৰু চাওক একদম প্ৰায় 50 ফুট অখৰ ৰাৱণ আৰু আপোনালোকে দেখিব পাইছে নাজানো আৰু ইয়াত মানে গান বাজি আছে আৰু ইয়াত মানে শ শ মানুহ হ'ব অলপ পাছত আৰু ফকা চিং চকা চিং পূৰা আনিছে একদম আৰু একদম পিছফালৰ পৰা দেখাই দিছোঁ আপোনালোকক চাওক ইয়াতে পূৰা একদম ভিলেজ চিলে একদম পূৰা আছে আৰু ধুনীয়া একদম কাৰিকৰী ওখল কৰি বনাইছে কিন্তু কোনো ক'ব লাগিব একদম পূৰা বনাইছে একদম মজাকৈ বনাইছে আৰু পিছফালে দেখা দিলোঁ আৰু এই চব চাৰি পিনে মানুহ আহিছে একদম মজাকৈ আৰু ইফালে যদি নাবেদি দেখিছে তাত মানে মাৰিব আৰু একদম ৰাৱণ মৃত্যু হৈ যাব আমাৰ ৰাম আইগল তুমি ধেনু দেল কত মাৰবা ৰাৱণত নাভিত মাৰবা নাভিত একদম মজা মজা আছে ৰাম আইগল হয় লক্ষ্মণ হয় লক্ষ্মণ ভাই অ' চৰি চৰি ৰাম এতিয়া হয় সেইটো লক্ষ্মণ হয় ন আচ্ছা
কত মারবা খড়ডাল মই তাত মারি নাবিত নাবিন না নাবিন মারবা ঠিক আছে উপস্থিত হওয়া হ্যাঁ মানুহ বহুত মানুহ আছে মানে ইমান বেছি মানুহ হৈছে মানে ৰাস্তাত বন্ধ হৈ দিছি তুমি কেনে খাইছ তে জলি পুলিচ বস্তা হৈছে আৰু আৰু মই কি কৈছো নামনা নাই তাম দিতা মই আপোনাক দে 5টা বজাত আইলু আৰু তোমাৰ 7টা মান মানে 8টা বজাত বাদিল ইতালি আৰম্ভ হ'ল নাই আৰু মই কৰে চিকেন পকোনা কিবা খাবা গেলো যাতে ইবাৰ আইব না লাগে আছে মাঝে মাঝে আহি বকা বানি খসি গাড়ী অৱস্থা নাই অৱস্থা নাই ভাই এখন এখন অৱস্থা আৰু তোমাৰ কষ্ট হৈছে ভাই ইমান দা বুলছ দে ভাই কংকন ভাই আইছে ইমান কষ্ট কৰি তা সাবাল কৰি পূৰ্বাল কৰাব নোৱাৰে আরে ফ্রেন্ডস এটা কথা কম যে রাম আর লক্ষ্মণের সীতা এতে মেইন কিন্তু ইয়াত মানে যেহেতু দুইটা বছর কারণে রাবণ পুরা ইয়াত হয়ে গেল সো এইখানে দুটাকে রাম মানে দেখবলে পাওয়া গেছে আর সেটি সেখানি কথা ইয়াত কয়া গেছে আর আপনাদের কিছু চক ফ্রেন্ডস এতিয়া মর্যাদাকে সব আপনাদের উপভোগ করো মর্যাদাকে আরে এইফালে সব রাবণ পুরা সাবল একদম মানুষ একলা আছে মানে সব আপনার কি মানুষ আছে মানে আরে এইফালে কঙ্কন ভাই আছে কঙ্কন ভাই মানে মানুষ কেন কোয়া বেশি বহুত বেশি মানুষ হয়েছে খাবা পরে কি মানুষ হয়েছে হ্যাঁ সব একদম মানে ফিল মানে এই খেতি রাস্তা দেখছে আপনার রাস্তা এই রাস্তা সব আপনার কি মানুষ একদম পিপার মুরান মানুষ হয়েছে কিন্তু সব সকলে মানে মানুষ এই বিল্ডিং উঠছে নাকি সব কঙ্কন ভাই ইটাই মানুষ হয়েছে যেটা রাবণ তো জ্বলে দিব না সব ধরবো ধরবো মানে এই বোমাটি রক্ষা নাকি নরে হয়ে গেল ফ্রেন্ডস এনেক আরম্ভণি আর এনেকে সব আপনাকে পুরা বোমা বারুদে একদম আকাশত রাঙলি করে দিছে একদম মর্যাকে রাবণ পুরা একদম সব সাইড পিনে খালি অকল দেখিব অকল বোমা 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 সকলো পিনে বোমা আর আপনাকে পুরা বোমা মারি আছে বোমা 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 বোমা
أنا كلاك تكر بمعك ده.